গুৱাহাটীৰ ৰাজপথত ভয়ংকৰ ঘটনা। নিশা হলেই জমদুত হৈ পৰে মহানগৰীৰ ৰাজপথ। একাংশ চালক ৰাজপথত হৈ পৰে ৰজা। সুৰাৰ ৰাগীত মাতাল হৈ নিজকে ভাবে ৰাজপথৰ ৰজা। এই দৃশ্যটো ভালদৰে চাওক। গুৱাহাটীৰ জুৰুদৰ ঘটনা। সুৰাৰ ৰাগীত মাতাল হৈ ৰাজপথত কিদৰে পাছফালৰ পৰা হৰ্ণ বজাই উদ্ভণ্ডালি কৰিছে এইজন চালকে। আৰু ইমানতো ৰোৱা নাই চালকজন। এইবাৰ গাড়ী আগুচি অভদ্ৰ চালকজনৰ মন্তব্য শুনক। কি হ'ল মন গুচি আকৌ বজাব লাগিলে গম পাইছ এইবোৰৰ কাৰণে ডেস্ক কেম লগাইছো। কাষত ৱাইফ নে কোনোবা আছে আৰু লেডি এগৰাকী আছে লেফ্ট চাইডে, দেখাইছে আৰু নিজৰ মৰ্দানগি। এইবোৰৰ কাৰণে ডেস্ক কেম লগাইছো।